স্টুডেন্ট আজি আমি ইনভার্স ট্রিগোনোমেট্রিৰ 4th লেকচাৰ হ'ব মোৰ এইটো মিছকিনিয়াছ কিছুমান কুৱেশ্যন আমি সলভ কৰিম গোটেইখিনিতো কৰিব নোৱাৰিম টাইম কম হ'ব কাৰণ মই কিছুমান সলভ কৰি দি আছোঁ বাকিটা নিজে ট্ৰাই মাৰিবা ঠিক আছে এতিয়া ফাৰ্স্ট মিছকিনিয়াছ ফাৰ্স্ট কুৱেশ্যনটো চোৱা ইয়াৰ ভ্যালুটো লাব দিছে cos ইনভার্স cos 13 পাই বাই 6 এতিয়া যেতিয়া ইয়াত মই cos ইনভার্স cos টো ডাইৰেক্ট কিন্তু কাটি দিব পাৰো কাটি দিলে মোৰ আনসাৰটো কিমান আছে 13 পাই বাই 6 কিন্তু 13 পাই বাই 6 টো আনসাৰ হ'ব নোৱাৰে কাৰণ আমাৰ cos ৰ যেটো ৰেঞ্জ cos ৰ ৰেঞ্জটো কি 0 টু পাই 0 টু পাইৰ মাজতে আনসাৰটো হ'ব লাগিব সো ইয়াত আমি কি কৰিম এই পাৰ্টটো সৰু কৰিব লাগিব সৰু কৰি পেলাই 0 টু পাই ৰেঞ্জত সোমাব লাগিব আমি কেনে কৰিম cos ইনভার্স থাকিল এটো cos মই 2 পাই মাইনাস 2 পাই প্লাস পাই বাই 6 দিব পাৰিম 12 প্লাস 113 এতিয়া ইয়াত আমি এসটিসি ফৰ্মুলা যদি ইউজ কৰো cos 2 পাই cos 360 ডিগ্ৰী যেতিয়া ইয়াত পাই থাকিব cos cos টি সোমাই যাব cos পাই বাই 6 কোনটো কোয়াড্ৰেন্টত হ'ব 2 পাই প্লাস 360 প্লাস হলে সিধা ফার্স্ট কোয়াড্রেন্টত cos পজিটিভ তে cos পাই বাই 6 হৈ গল এতিয়া পাই বাই 6 যেটো ৰেঞ্জ পালো এটো 0 আৰু পাইৰ মাজত আছে সো আনসাৰটো মোৰ হৈ যাব পাই বাই 6 তে এনেকা ভ্যালু কিনি ওলাব লাগিব সেকেন্ড টু যেনেবা দিয়া আছে 2 sin inverse 3 by 5 equal to tan inverse 24 by 7 sin inverse ৰ পৰা মই tan inverse লৈ যাব লাগে তে ফাৰ্স্টত we have মই অলপ ফাৰ্স্ট কৰিম চাই লোৱা sin inverse এটো 2 থাকিল sin inverse টোক মই tan inverse কেনেকৈ বনাম ডাইৰেক্ট ফৰ্মুলা মই জানো tan inverse x by root over 1 minus x square এটো নাম ফৰ্মুলা sin inverse x equal to tan inverse x by root over 1 minus 1 tan inverse মানে কি sin by cos tan inverse x by root over 1 minus x square এতিয়া ইয়াৰ পৰা আহি গল 2 tan inverse এটো 3 by 5 থাকিল এটো কিমান হ'ব 25 minus 9 25 পৰা 9 গুছি গলি কিমান 16 ৰ ৰুট কিমান 4 আৰু তলত আহি 5 তে 4 by 5 তে 2 tan inverse আমি কি পাই গলো 3 by 4 equal to এতিয়া 2 tan inverse x ক আমি tan inverse কনভার্ট কৰি দিম আমি জানো ফৰ্মুলা 2 tan inverse x equal to tan inverse twice x by 1 minus x square 9 by 16 এতিয়া tan inverse এটো 2 আৰু 4 যদি মই কাটি দিও মোৰ ওপৰত হ'ব 3 by 2 16 minus 9 কিমান হৈ যাব 7 by 16 এতিয়া ইয়াত so 3 by 2 আৰু 16 টু ওপৰত গলে কিমান থাকি যাব tan inverse 3 by 2 into 16 by 7 এটো যদি মই ইয়াত কাটি দিও 8 8 3 is 24 the tan inverse 24 by 7 আই গল আমাৰ आंसर next number 9 tan inverse root x equal to half cos inverse 1 minus x by 1 plus x এতিয়া যদি মই এরকম প্রুফ কৰিম মই কেনে শিকাইছিলো যে এইটো সাইডৰ যেটো আছে এইটো ইফালে লৈ যোৱা গম পাই যাব কোনটো ফৰ্মুলা আছে 2 টো মই যদি ইফালে বহাই দিও তে 2 tan inverse এই root x টো যদি মই কিবা এটা ধৰি দিও let root x equal to theta তে এইটো যদি মই ইফালে লৈ আহো তে 2 tan inverse theta equal to 2 tan inverse x ৰ cos inverse ৰ ফৰ্মুলাটো কি cos inverse টো হয় 1 minus theta by 1 plus theta হয়নে তে এতিয়া ইয়াত cos inverse এতিয়া ইয়াত সোয়া 1 minus theta square by 1 plus theta square root x equal to theta হয় theta square কিমান হ'ব x তো 1 minus x by 1 plus x 2 to মই ইফালে লৈ আহো তেতিয়া tan inverse theta মানে কি root x equal to half cos inverse 1 minus x by 1 plus x হল next এটো সোয়া এটো কেনে কৰিম tan inverse এটো ইয়াত মানে এটা হিন্স দিয়া আছিল put x equal to cos 2 theta আমি ইয়াত put কৰি দিম let x equal to cos 2 theta ইয়াত যদি put কৰি দিও কি পাম tan inverse 1 plus cos 2 theta minus root 1 minus cos 2 theta by root over 1 plus cos 2 theta plus root 1 minus cos 2 theta এতিয়া tan inverse root over 1 plus cos 2 theta মানে কি
টুৱাইচ কছ স্কুৱেৰ থিটা, এইটো হ'ব টুৱাইচ সাইন স্কুৱেৰ থিটা, এইটো আহি যাব টুৱাইচ কছ স্কুৱেৰ থিটা, এইটো আহি যাব টুৱাইচ সাইন স্কুৱেৰ থিটা। ঠিক আছে, এতিয়া টেন ইনভাৰ্স, এতিয়া এইটো ৰুট 2, এইটো ৰুট 2, এইটো ৰুট 2, এইটো ৰুট 2, ৰুট 2 কমন লৈ পেলাই মই কাটি দিলে ইয়াত থাকি যাব কছ থিটা মাইনাছ সাইন থিটা বাই কছ থিটা প্লাছ সাইন থিটা। এতিয়া টেন ইনভাৰ্স কছ দি পেলাই মই যদি ডিভাইড কৰি দিওঁ তেতিয়া কি পাম 1 মাইনাছ টেন থিটা বাই 1 প্লাছ টেন থিটা। অ'কে, এতিয়া ইয়াত টেন ইনভাৰ্স 1 মাইনাছ টেন থিটা বাই 1 প্লাছ টেন থিটা হৈ যায় 10 পাই বাই 4 মাইনাছ থিটা, এটা আমাৰ ফৰ্মুলা হয়। এতিয়া টেন ইনভাৰ্স 10 কাটি গ'লে ইয়াত থাকি যাব পাই বাই 4 মাইনাছ থিটা। পাই বাই 4 মাইনাছ থিটা হ'লে পাই বাই 4 মাইনাছ থিটা, থিটাটো আমি ইয়াৰ পৰা ওলাই ল'ম। এক্স ইকুৱেল টু কি লৈছিলোঁ কছ 2 থিটা, এতিয়া 2 থিটা ইকুৱেল টু কিমান হ'ব কছ ইনভাৰ্স এক্স, থিটা ইকুৱেল টু কি আহি যাব হাফ এটা আহি যাব, হাফ কছ ইনভাৰ্স এক্স। এইটো যদি মোৰ লেফ্ট হেণ্ড চাইড হয়, এইটো মোৰ কি ৰাইট হেণ্ড চাইড হ'ব, এইটো মোৰ হৈ যাব ৰাইট হেণ্ড চাইড। এতিয়া নেক্সট এইটো চোৱা, ইয়াত মোৰ লেফ্ট হেণ্ড চাইড দিয়া আছে 9 পাই বাই 8 মাইনাছ 9 বাই 4 সাইন ইনভাৰ্স 1 বাই 3। ইয়াৰ পৰা মই যদি 9 বাই 4টো কমন লওঁ মই ইয়াত কিমান পাম পাই বাই 2 মাইনাছ সাইন ইনভাৰ্স 1 বাই 3। তেতিয়া 9 বাই 4 মই এটা ফৰ্মুলা জানো সাইন ইনভাৰ্স এক্স প্লাছ কছ ইনভাৰ্স এক্স ইকুৱেল টু কিমান পাই বাই 2। পাই বাই 2 মাইনাছ সাইন ইনভাৰ্স এক্স ইকুৱেল টু হৈ যাব কছ ইনভাৰ্স এক্স হ'ল। এতিয়া ইয়াত কছ ইনভাৰ্সক মোৰ সাইন ইনভাৰ্স মিলাব লাগে, 9 বাই 4 মই এইটো সাইন ইনভাৰ্স দি দিম ৰুট অভাৰ 1 মাইনাছ এক্স স্কুৱেৰ, মানে সাইন স্কুৱেৰ থিটা প্লাছ কছ স্কুৱেৰ থিটা ইকুৱেল টু যদি 1, তারপর আমি এইটো ফৰ্মুলা বহাম সাইন ইনভাৰ্স ৰুট অভাৰ 1 মাইনাছ এক্স স্কুৱেৰ, তো 1 বাই 9, 9 বাই 4 সাইন ইনভাৰ্স, এইটো ইফালে গ'লে 9 মাইনাছ 1 8, তাৰমানে ৰুট 8 বাই 3, 9 বাই 4 সাইন ইনভাৰ্স ৰুট 8 মানে কি 2 ৰুট 2 বাই 3 ইকুৱেল টু মোৰ ৰাইট হেণ্ড চাইড হৈ গ'ল। এতিয়া ইয়াত মিছকিনিয়াছৰ কিছুমান মেথছ মই কৰি দিলোঁ, যিটো নাম্বাৰ 12টো মষ্ট ইম্পৰ্টেণ্ট হয়, নাম্বাৰ 11টো মষ্ট ইম্পৰ্টেণ্ট হয়। ঠিক আছে, তেতিয়া মিছকিনিয়াছৰ কিছুমান মেথছ কৰি দিলোঁ, বাকী যিকেইটা আছে নিজে ট্ৰাই কৰিবা। এতিয়া আমি নেক্সট আমাৰ লাষ্ট ছেশ্যন যিটো ষ্টাৰ্ট হ'ব, লাষ্ট ছেশ্যনত কিছুমান এক্সামত অহা আৰু দুটা ছেশ্যন মই ইয়াত দিম। এতিয়া নেক্সট যিটো মই ভিডিঅ' দিম তাতে এক্সামত অহা বোৰ্ড এক্সামত অহা কিছুমান ট্ৰিগন'মেট্ৰি মেথছ ছল্ভ হ'ব। তাৰ পিছৰ যিটো ছেশ্যন হ'ব তাত জেইৰ অহা কিছুমান ট্ৰিগন'মেট্ৰি মেথছ ছল্ভ কৰি দিয়া হ'ব। তেতিয়া আমাৰ ট্ৰিগন'মেট্ৰিৰ যিটো ছিৰিজটো ট্ৰিগন'মেট্ৰি ইনভাৰ্ছ ট্ৰিগন'মেট্ৰি ছিৰিজটো কমপ্লিট হ'ব। ঠিক আছে, তেতিয়া তোমালোকে ইনভাৰ্ছ ট্ৰিগন'মেট্ৰি মোটামুটি আইডিয়া গম পাই গৈছা, পূৰা এক্সাৰচাইজটো ক্লিয়াৰ কৰা, ক্লিয়াৰ কৰি পেলাই মোক চেণ্ড কৰিলে হ'ল, বা বুজি নাপালে ৰিপ্লাই দিলে হ'ল। ঠিক আছে, বাছ আজিৰ কাৰণে হ'ল।